বি টি চিৰ উন্নয়ন আৰু বিকাশ সেই উন্নয়ন আৰু বিকাশ আমি দেখুৱাম এইটো হৈছে ননৈত চেৰফাং সমষ্টিৰ ভুটিয়াচাং ভি চি ডি চিৰ অন্তৰ্গত তেৰ নম্বৰ লাইনৰ এইসকল গৃহহীন লোক আছিলে আৰু এই লোকসকলক চৰকাৰে একোটিকৈ ঘৰ দিছিলে কিন্তু সেই ঘৰৰ দুৰৱস্থা আজি চাৰি বছৰ ধৰি ঘৰটো কিয় নহ'ল কি কাৰণত নহ'ল এওঁলোকেও নাজানে এইদৰে এই তেৰ নম্বৰ লাইনত বহু ঘৰ আছে সেই ঘৰসমূহ কিন্তু এতিয়ালৈকে আজি চাৰি বছৰেই সম্পূৰ্ণ নহ'ল প্ৰধানমন্ত্ৰীৰ এক সপোন আছিলে সকলো লোকেই গৃহহাৰা লোকেই সকলোৱে এটা পকীঘৰত থাকিব কিন্তু এইসকল শি লিখা পঢ়া নজনা ব্যক্তিয়ে আজিলৈকে তেওঁলোকে লিখা পঢ়া নাজানে বাগানত শ্ৰম কৰে শ্ৰম কৰি জীৱন নিৰ্বাহ কৰি আছে কিন্তু তেওঁলোকে চৰকাৰত পোৱা যিটো ঘৰ সেই ঘৰটো আচলতে এছাম দালালে এইদৰে নিৰ্মাণ কৰি নিদিলে মোৰ লগত এই সকল লোক আছে মই তেওঁলোকৰ পৰা পোনে পোনে জানিবলৈ চেষ্টা কৰিম আপোনাৰ নামটো কি সুনিতা সাহুৱান আপোনাৰ ঘৰটো কিমান দিন ধৰি হোৱা নাই কেই বছৰ হ'ল এতিয়া সালটো হোৱা নাই আৰু সালটো হোৱা নাই কেই বছৰ হ'ল ঘৰটো বনা সারি মহিনা হ'ল আৰু সারি মহিনা সাল হোৱা নাই নাই কিয় হোৱা নাই সালটো পইচা উলাই দিছেন নাই আপুনি পইচাটো উলাইছো উলাই বলা কাক দিছে পইচাটো ৰাম ৰাম অ ঘৰটো এতিয়া লৈকে হোৱা নাই হোৱা নাই আপোনাৰ থাকিবলৈ ঘৰ আছে নাই

আজিলৈ কেতিয়া হোৱাই নাই এইগিলাক গোটাই থাকে এই বোৱাৰীটো আছে ই কাম কৰি আছে তাৰ ঘৰতে থাকোঁ কিন্তু ঘৰ মোৰ নামতে আছিল মইতো ৰিডাৰ্ণ হৈ গ'লো এতিয়া আমাৰ নামত এইটো ঘৰটো বনাই দিছে ইয়াতে যদি ঘৰটো বনাই লৈ মই ইয়াতে থাকোঁ হয় কিন্তু এতিয়ালৈকে বনাই চাৰি বছৰ ধৰি আপোনাৰ ঘৰটো নহ'ল নাই হোৱা নাই হোৱা ঘৰটো এই চাই লওক সোমাইছিলে ওলাই পেলাই কিমান পইচাও দিলোঁ আৰু নাই হোৱা আৰু আমাৰ কামটো হোৱাই নাই বেমাৰ আছো কিমান পইচা মই ওলাই পেলাই এই চাউলখিনি খাইছো ঘৰটো নহ'ল জানিবলৈ চেষ্টা কৰিম কি ক'ব এই তেৰ নম্বৰ লাইনত এই যি নলৈ চেৰফাং সমষ্টিৰ ফুটিয়াচাং পি চি টি চিত বহু ঘৰ আধৰুৱা হৈ আছে চাৰি বছৰ ধৰি হোৱা নাই যিটো ঘৰ নেকি এবছৰত হ'ব লাগিছিল বা ছমাহত হ'ব লাগিছিল কিয় হোৱা নাই বুলি প্ৰথমতে আপোনালোকক ধন্যবাদ দিম অসম এট্ৰিন নিউজক এইটো আমাৰ ভূতেশ চাং তেৰু নম্বৰ লাইনত হৈ গ'ল চাৰি বছৰমান এই যোনটো আমাৰ বি টি চি তেত্ৰিছটাং ননাই চৰপাং ই এম মাননীয় শ্ৰীসঞ্জিত তান্তি সিহঁতৰ আণ্ডাৰত যিমানখিনি ঘৰ আমাৰ ভূতেচ চাং তেৰ নম্বৰ লাইনত আমি চাই আছোঁ ইমান দিনলৈকে চাৰি বছৰ তিনি বছৰ হৈ গ'ল ঘৰখিনি সম্পূৰ্ণভাৱে হোৱা নাই যিটো পৰিৱৰ্তন বুলি চৰকাৰে মাত মাতিছিল সেই সেইখিনি মানে হোৱা নাই এটা যদি ঘৰ যদি তিনিবছৰ চাৰি বছৰ লাগিব তেন্তে হ'লে মানুহৰ কেনেকুৱা পৰিৱৰ্তন হ'ব এতিয়া গৰীব দুখীয়া মানুহ চৰকাৰে যদি দি আছে এই ঘৰখন সম্পূৰ্ণভাৱে হ'ব লাগে কিন্তু চাই আছোঁ আজিলৈকে এই ঘৰকেইটা সম্পূৰ্ণভাৱে হোৱা নাই মানি আছোঁ কিছুমান আমাৰ মানুহ ভুল আছে কিন্তু এই ইমান ইমানটো ভুল নহয় ন আপোনালোকৰ যোনটো কৰ্তব্য আছে সেইটো কৰ্তব্য ভালকৈ কৰক আজি আমারে মানুষ হয় বনাব মানুষ আমারে হয় চেয়ারম্যানেও আমার মানুষ হয় সঞ্জিত তান্তিও আমার মানুষ হয় কিন্তু আমার মানুষ যদি আমার মানুষ ঘরখিন দুঃখ লাগবে এটা ঘর চারি বছর না লাগে সরকার মতে পয়সা দিয়ে আছে মাত্র কামহে লাগে হয় নয় কিন্তু আমি চাই আছো যে এই মতে চারি বছর না লাগিছিল কামট কারণে যদি ভালকে কাম করলে আগতে হলা হয় উন্নয়ন খন্ড কোন এটু ওদালগুড়ি ওদালগুৰি বলকে চাইতো কিন্তু আজিলৈকে মানে কোনো এনেকুৱা অহা নাই সুধি সুধিবৰ কাৰণে ঘৰকেইটা কিয় হোৱা নাই বুলি প্ৰথমতে আপোনালোকক আই চন্যবাদ দিছোঁ আৰু ইমান মানে যোনটো পৰিৱৰ্তনলৈকে সিহঁতে মাত মাতিছিল আমাৰ মানুহকেইটা বেছিকৈ মানে বিজেপি চৰকাৰ বিশ্বাস কৰিছিল আকৌ বিশ্বাস কৰে কিন্তু সিহঁতে কাম পাৰ্টি ৱৰ্কাৰে কাম কৰিব পৰা নাই মই ভালকৈ আমিও জানোছে যে আমিও গম পাওঁ যে আমি বিজেপি বুলি আমিও নিজকে মাত মাতোঁ কেনেকৈ বিজেপি ভাৰতীয় জনতা পাৰ্টি হয় আমি বি আৰ জে হয় কিন্তু পাৰ্টি ৱৰ্কাৰ নহয় আমিও ভাৰতীয় মানুহ সেইখিনিকে আমি চাই আছোঁ যে পৰিৱৰ্তনটো কিয় হোৱা নাই এটা ঘৰ যদি চাৰি চালোঁ প্ৰমোদ বড়ো এইটো পৰিৱৰ্তনৰ কথা কৈ থাকে চুইজাৰলেণ্ড সদৃশ ব্ৰিটিচি বনাম বুলি কয় এই প্ৰমোদ বড়োতে বেপাৰী মানুহ আমাৰ হাগ্ৰামাছ আগতে কৈ গৈছিলে আমি শুনা পাইছিলে কিন্তু যিমানখন ব্ৰিটিছিত হ'ব লাগিছিল এইবাৰ আপোনালোকৰ এম বি ৰ'ডখন চাই লওঁ এতিয়া এইটো ভালকৈ হোৱা নাই অৱস্থা বহুত বেয়া এই ছুইজাৰলেণ্ড বেলেগখন বনাব লাগে কিন্তু প্ৰথমেটো নিজৰ ব্ৰিটিছ জেগাত ভালকৈ বনাওক হয় নহয় এতিয়া ক'লেতো নহ'ব যে নাই এইটো চুইজাৰলেণ্ড বনাই দিম বুলি আমাৰ আপোনাৰ অনুমান এই অঞ্চলত কিমান এনেকুৱা আছে মোৰ আন মোৰ অনুমানতো বহুত তিনিখনৰ ঘৰ আছে আমাৰ এতিয়া চুতীয়া পৰা বস্তি আছে সেইফালে চাওঁতাল পৰা বস্তি আছে সিহঁততো মই যোৱা নাই কিন্তু আছে মানে কমপ্লিট হোৱা নাই আৰু বহু ঘৰ বহু ঘৰ আছে হয় এটা কথা ক'ব লাগিব এয়ে হৈছে দুৰ্নীতি বুলি ক'ব লাগিব আচলতে বি টি চিত কি চলিছে মোৰ কেমেৰা সহযোগে দেখুৱাইছে এইটো ঘৰ হৈছে আজি চাৰি বছৰ ধৰি এইটো ঘৰ নিৰ্মাণ কৰা নহ'ল আৰু যাৰ বিনিময়ত এইসকল লোকে অনাই বনাই ছোৱালীৰ ঘৰত বা কোনোবা যি গৃহহীন লোকৰ বা যিসকল দোকানৰ বাৰাণ্ডাত তেওঁলোকে বাস কৰিব লগা হৈছে যে প্ৰধানমন্ত্ৰীৰ এটা আশা আছিলে প্ৰকৃতিৰ প্ৰতিটো গৃহসাৰা ব্যক্তিয়ে একোটাকৈ ঘৰ পাব কিন্তু সেই ঘৰ নহ'ল এইটো হৈছে ননৈ চেৰপাং সমষ্টিৰ সঞ্জিত তান্তি ই এম তেওঁ বি টি চিৰ কাৰ্যবাহী সদস্য সেই কাৰ্যবাহী সদস্যৰ এই সমষ্টিত আজি এই দুরবস্থা যি সকলে আসলে আদিবাসী সম্প্ৰদায়ৰ প্রতিনি নিধিত্ব করেছিল আর এই সকল হয়েছে আদিবাসী লোক এই আদিবাসী লোকের দুর্দর্শা এটা নুবুজে যেহেতু রাজা হল আর এইদরে আসলে ঘর সময় কিছু চলাচেমুন্ডায় এইদরে ঘর নিৰ্মাণ নির্মাণ করেছিল যার ফলত পয়সা সমুহ আধাতে খাই এই ঘর বাতৰি পাব করে পেলায় থলে আপনি নিউজ বাতিল এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ কোড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন আপ